সুদখোৰৰ বিৰুদ্ধে কঠোৰ হৈছে মুখ্যমন্ত্ৰী, কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। কিন্তু মুখ্যমন্ত্ৰীয়ে হওক বা আৰক্ষী প্ৰশাসনেই হওক, কেৰাপ নকৰে এবাৰ লাটমণ্ডলে। এবাৰ খুদ লাটমণ্ডলে সুদৰ ব্যৱসায়ত নামি পৰিল। কেৱল সুদৰ ব্যৱসায়ত নামি পৰাই নহয়, এইবাৰ যুৱকক আবদ্ধ কৰি লাটমণ্ডলে উকাবহীত চহী কৰি ল'লে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, সুদখোৰৰ বিৰুদ্ধে কঠোৰ হোৱাৰ পাছতো সুদৰ ব্যৱসায়ত নামিছে এইবাৰ লাটমণ্ডল। লাটমণ্ডলৰ পৰা সুদ লৈ সৰ্বস্বান্ত হৈছে যুৱক। 5,000 টকা সুদ দিব নোৱাৰাৰ বাবে 2 লাটমণ্ডলে আবদ্ধ কৰিলে যুৱকক। যুৱকক আবদ্ধ কৰি উকা কাগজত চহী কৰিলে লাটমণ্ডলে। উপায়হীন যুৱকে NB নিউজৰ সহায় বিচাৰি আহিলে। আৰু সুদৰ ব্যৱসায়ত নমা লাটমণ্ডলৰ নাম হৈছে নুৰুজ জামান, আনজনৰ নাম লাটমণ্ডলৰ নাম হৈছে আব্দুল খালেক। আৰু এই ঘটনা সংঘটিত হৈছে জুৰিয়াৰ কছাৰীগাঁও। এবাৰ সুদৰ ব্যৱসায়ত নামিছে লাটমণ্ডল, লাটমণ্ডলৰ পৰা সুদ লৈ সৰ্বস্বান্ত হৈছে যুৱক। 5,000 টকা সুদ দিব নোৱাৰাৰ বাবে লাটমণ্ডলে আবদ্ধ কৰিলে যুৱকক। কেৱল আবদ্ধহীন যুৱকক আবদ্ধ কৰি উকা কাগজত চহী কৰাই ল'লে লাটমণ্ডলে। আৰু উপায়হীন যুৱকগৰাকীয়ে NB নিউজৰ পৰা সহায় বিচাৰিছে। সুদত নমা লাটমণ্ডলৰজনৰ নাম হৈছে নুৰুল জামান চৰকাৰ আৰু আনগৰাকীৰ নাম হৈছে আব্দুল খালেক। এই ঘটনা সংঘটিত হৈছে নগাঁৱৰ জুৰিয়াত। আমাৰ ওচৰত এই সময়ত মন্তব্য আছে, আমি মন্তব্য দেখুৱাম। কিন্তু তাৰ পূৰ্বে আমি পুনৰ জনাবলৈ চেষ্টা কৰিছোঁ যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অসম আৰক্ষী অব্যাহত ৰাখিছে সুদখোৰৰ বিৰুদ্ধে তেওঁলোকৰ তীব্ৰ অভিযান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গণ্ডাই গণ্ডাই সুদখোৰক গ্ৰেপ্তাৰ কৰা হৈছে, আটক কৰা হৈছে। কিন্তু তাৰ পাছতো যেন গা নলৰে দুগৰাকী সুদখোৰৰ, দুজন সুদখোৰৰ যেন চৰকাৰী চাকৰি কৰাৰ পাছতো চৰকাৰী ধনে তেওঁলোকৰ নচলে, আৰু যাৰ বাবে তেওঁলোকে সুদৰ ব্যৱসায়ত নামিছে। আৰু সেই দুগৰাকী ব্যৱসায়ী হৈছে, এগৰাকীৰ নাম হৈছে নুৰুজ জামান চৰকাৰ আৰু আনজন হৈছে আব্দুল খালেক। এই দুয়োগৰাকী লাটমণ্ডলে এইবাৰ সুদৰ ব্যৱসায়ত নামিছে। 5,000 টকা সুদ দিব নোৱাৰাৰ বাবে এগৰাকী যুৱকক আবদ্ধ কৰি যুৱকগৰাকীৰ উকা কাগজত চহী কৰাই লৈছে লাটমণ্ডলে। এবাৰ ভুক্তভোগী যুৱকগৰাকীৰ আমাৰ ওচৰত মন্তব্য আছে, আমি মন্তব্য দেখুৱাই ল'ব বিচাৰিছোঁ। মই এজন সুদখোৰৰ পৰা মই টকা লৈছিলোঁ। মোক সুদৰ 5,000 টকা মোৰ তাত পাব লগা আছিলে। মই কালিয়াডিঙা বজাৰত মোৰ নিজৰ গাড়ীখন লৈ গৈছিলোঁ। গৈ যোৱাৰ পিছত আব্দুল খালেক আৰু নুৰুজুজ্জামান চৰকাৰে মোক কালিয়াডিঙা বজাৰৰ পৰা অপহৰণ কৰি, অপহৰণৰ দৰে কালিয়াডিঙা বজাৰৰ পৰা তেখেতৰ ঘৰত নি এই ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখি মোৰ পৰা এটা ফৰ্মত চহী, কেইটামান চহী লৈ, কোনে কোনে চহীটো কোনে কোনে লৈছে, নুৰুজুজ্জামান চৰকাৰ আৰু আব্দুল খালেক, এনে দুজন পেছাত কি হয়, খুৰা ভতিজা হয় কি কৰে দুজনে, তেওঁ দুজন লাটমণ্ডল হয় আৰু সুদখোৰ হয় আৰু এই ঘুচখোৰ হয় আৰু বিভিন্ন অপকৰ্মৰ লগত, অবৈধ বিজনেছৰ লগত জড়িত আছে, অপকৰ্মৰ লগত জড়িত। লাটমণ্ডলৰ নাম আব্দুল খালেক আৰু নুৰুজুজ্জামান চৰকাৰ, দুয়োজনে লাটমণ্ডল নেকি, দুজনী লাটমণ্ডল হয়। পিছত মোক ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখি এটা ফৰ্মত কেইটামান চহী লৈ মোৰ ঘৰৰ পৰা ওলাই দিয়ে। ওলাই দিয়াৰ পিছত মই জিলা আৰক্ষী অধীক্ষক মহোদয়ক এখন এজাহাৰ দাখিল কৰিছোঁ। এজাহাৰৰ ভিত্তিত মোৰ গাড়ীখন আনি জুৰিয়া থানাত আবদ্ধ কৰি ৰাখে, যিহেতু এতিয়ালৈকে মোৰ গাড়ীটো জিম্মাত পাব কাৰণে সক্ষম হৈছোঁ। আপুনি কিমান টকাত লৈছিলে সুদত, মোট কিমান টকা লৈছিলে? মোট 30,000 টকা লৈছিলোঁ। তাৰপিছত মই গোটেইখিনি পইচা ঘূৰাই দিলোঁ, 5,000 টকা দিব লগা আছে, ইণ্টাৰেষ্টৰ 5,000 টকা দিব লগা। সুদ কিমান টকা দিছে 30,000-ত? 30,000-ত কমচে কম হ'লেও 50,000 টকাৰ ওপৰত দিছোঁ। 30,000 টকাত 50,000 টকা সুদ দিছিলে, হয়। আৰু এতিয়া সুদৰ 5,000 টকা বাকী আছে। তাৰপিছত এতিয়ালৈকে মোৰ গাড়ীটো থানাতে পৰি আছে, কিন্তু মই এতিয়ালৈকে জিম্মাত পোৱা নাই। আপুনি দুয়োজনৰ বিৰুদ্ধে আপুনি এজাহাৰ কৰিছেনে? ইতিমধ্যে মই দুয়োজনৰ বিৰুদ্ধে এজাহাৰ দাখিল দিছোঁ। 5,000 টকাৰ কাৰণে মোক এতিয়া 5,00,000 টকাৰ দাবী জনাই আছে। যদি মোক 5,00,000 টকা নিদিয়ে, মোক মানে বহুত হেৰি কৰি আছে, হাৰাশাস্তি। এয়া মন্তব্য, ভুক্তভোগী যুৱকৰ মন্তব্য। আমি দেখুৱালোঁ যে তেওঁ 30,000 টকা সুদলৈ ধাৰ লৈছিল, টকা ধাৰৰ 30,000 টকা সুদ লৈ তেওঁ ধাৰ লৈ সুদ দিব লগা হৈছে 50,000 টকা। আৰু এতিয়া লাটমণ্ডলে যুৱকৰ পৰা বিচাৰি আছে, ব্লেকমেইল কৰি বিচাৰি আছে যুৱকৰ পৰা
5,00,000 টকা আৰু কিয়নো যুৱক গৰাকী ঘৰত আবদ্ধ কৰি খুৰাক ভতিজাকে অৰ্থাৎ লাট মণ্ডল দুই গৰাকীয়ে ঘৰত আবদ্ধ কৰি উকা কাগজত চহী কৰি লৈছিল কিয়নো 30,000 টকা ধাৰ লৈছিল লাট মণ্ডল দুগৰাকীৰ পৰা এগৰাকী যুৱকে ভুক্তভোগী যুৱক গৰাকী আৰু সেই 30,000 টকাৰ বিনিময়ত সুদ দিব লগা হৈছে 50,000 টকা আৰু সেই সুদৰ টকা 5,000 টকা দিবলৈ বাকী থকাৰ বাবে যুৱক গৰাকীক ঘৰত আবদ্ধ কৰি উকা কাগজত চহী কৰাই লৈছে লাট মণ্ডলে আৰু এতিয়া ব্লেকমেইল কৰি যুৱক গৰাকীৰ পৰা 5,00,000 টকা দাবী কৰিছে সুদখুৰে আৰু সুদখুৰ হৈছে অন্য কোনো নহয় দুগৰাকী লাট মণ্ডল এতিয়া লাট মণ্ডলেও নামি পৰিছে সুদখুৰৰ ব্যৱসায় আৰু এতিয়া সুদখুৰৰ ব্যৱসায়ত লাট মণ্ডলে নামি চৰকাৰী কৰ্মচাৰীয়ে লাট মণ্ডলৰ দৰে এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে সুদৰ ব্যৱসায়ত নামি এতিয়া হাৰাশাস্তি কৰিছে সাধাৰণ জনতাক